পঞ্চাশ ফুট মান হয়ে যাব না? ইয়াত একচুয়ালি ভিডিও করবলে মনা আছে, হলেও লোকে লোকে মই কৰি আছো, আপোনালোকে দেখুৱাই গৈ থাকিম। চক রঙা মাটি আর ইয়াত ইমানে উপর যে আমি উঠিব পড়া নাই। কি হাপানি হাপানি সবাই নাই ইমান উপর তো উপর পড়ি আছে। এইটা সব পাগলাকিটা, সব পাগলাকিটা ইমান উপর দৌড়ি দৌড়ি উঠিছে, আমি উঠিম বলক এইফালে। আমি আরো উপর গেছি, পম্প ফুটব নাকি? ওই ওই সাথে রকম না খালি ওই এখানে আও, এখানে সামনে আপনাদের কারণে কি কষ্ট করে আছো, লাইক আর কমেন্ট দিয়ে দিব, কমেন্ট দিব, আমি বাইক লব বিচারি তো আমি বাইক লব বিচারি তো কন এই লোক कहां से आते हैं ये? जाइबा आ बोले करो सब इधर सब की मानो पोटम में गए। सो हे किटा तुम जाबो पुरा ना मैं पैसे नहीं, मैं पीछे ले गिस। मरना क्या भोसड़ी के मरना, तेरे को डर नहीं लगता? हे किटा ऊपर तो वो भी है, तुम पैसे মই ইয়াত আহিছোঁ কিন্তু উঠিব পৰা নাই, ইমান ওপৰত এনেকৈ গমেই নাপাব কেনেকৈ মই উঠি আছোঁ। जानम देख लो मिट गई दूरिया, मैं यहाँ कैसी सरहदे कैसी मजबूरिया, मैं यहाँ একচুয়ালি আমি ভাগৰি গৈছোঁ ইয়াত উঠি উঠি। অ' পঞ্চাশ ফুট মান হৈ যাব ন, পঞ্চাশ ফুট হৈ যাব, ইমান ওপৰত উঠি আছোঁ। ইয়াত এইফালে চাওক পাব্লিকসকল আছে, আমি ভাগৰি গৈছোঁ। আই ৰেষ্ট লৈ আৰু ৰেষ্ট লৈ আলি হয় চিলাই না গেলা, এটেক কৰিব এৰে আজি দিনৰ কাৰণে মই ফটোগ্ৰাফাৰ হৈ গৈছোঁ ইয়াত। এয়া চব গোটেইকেইজন আহি আছে আৰু মই দেখুৱাই আছোঁ, কোনোবা নেদেখিলে হ'ল, কোবাব দেখিলে ভিডিঅ' কৰা মনা আছে। আমি তলত আহিছোঁ, ইমানেই কষ্ট লাগিছে, আৰু লগত আমাৰ এই ভিনি আছে, ভিনি বেছি কষ্ট হৈছে। নাই একো কষ্ট হোৱা নাই, অলপ উঠোতে অলপ কষ্ট হৈছিলে, এতিয়াতো বৰ্তমান ঠিকেই আছোঁ মই, ভালে লাগি লাগি ফূৰ্তিটো ভাল লাগে। এনেই পাহাৰৰ পৰা এতিয়া নামিলোঁ, এতিয়া ইহঁতে দোকানত কিবা খাব বুলি কৈছে, গোটেইকেইটা কমাইছে, ময়ো কমাইছোঁ।